মৰাণ নাহৰণি মেঘা চাহ বাগিচাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত নাহৰণি মেঘা চাহ বাগিচাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয়। স্থানীয় লোকৰ পৰা খবৰ লাভ কৰি মৰাণ আৰক্ষীয়ে মৃতদেহ নিজৰ জিম্মাত লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে AMCHলৈ প্ৰেৰণ কৰি তদন্ত আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে মৃত লোকজনৰ পৰিচয় লাভ কৰা নাই আৰক্ষীয়ে। মৰাণ নাহৰণি মেঘা চাহ বাগিচাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত নাহৰণি মেঘা চাহ বাগিচাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয়। স্থানীয় লোকৰ পৰা খবৰ লাভ কৰি মৰাণ আৰক্ষীয়ে মৃতদেহ নিজৰ জিম্মাত লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে AMCHলৈ প্ৰেৰণ কৰি তদন্ত আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে মৃত লোকজনৰ পৰিচয় লাভ কৰা নাই আৰক্ষীয়ে।